मेरी गल्लाई होगी मशहूर, करना कभी तुम्हें ना नजरों से दूर, पीछे चलिए तेरे पीछे चलिए तेरे पीछे चलिए। जान दाए दिल ने तो जान दिए तू, तेरे बिना मैं ना रहूं मेरे बिना तू, पीछे चलिए तेरे पीछे चलिए तेरे पीछे चलिए। तेरे संगे आ संगे आ रे के राता लंबिया लंबिया रे कटे तेरे संगे आ तुम्ही हाही असा मो गान गो कुणी तुम्ही हाही असा दुनु तुम्ही हाही মই গান গাই থাকোঁতে মীৰে খুব ফূৰ্তি পাইছে, মোক চাইছে হাঁহি আছে, মই সেইকাৰণে হাঁহি উঠি গ'ল তাক দেখি, হাঁহি আছে মোক চাই চাই ন। এটি ধুনীয়া গানৰ সৈতে সকলোকে আদৰণি জনাইছোঁ পম্পী চেপি লাইফৰ অন্য এটি ভিডিঅ'লৈ। গানটোতো শুনি শুনি আমোৱে গৈছে চাগে সকলোৰে, মই আকৌ এবাৰ আমনি লগাই দিলোঁ সকলোকে। ঘৰত মানুহ নাই, মাহঁত গৈছে ওচৰৰে থান ঘৰলৈ, আজি দাদা এজনৰ ল'ৰাটোৰ বাৰ্থডে আছে, তাতে শৰাই দিছে ভাত খুৱাব, সকলোকে মাতিছে। মোৰো মীৰক লৈ তেনেকৈ যোৱা হোৱা নাই ঘৰৰ ওচৰতে, ভাবিছোঁ আজি লৈ যাম মীৰকো, গতিকে চাই থাকক ভিডিঅ'টো। এফালে কাপোৰো ধুই আছোঁ, আজি যে ইমান ৰ'দ, গাখীৰো গৰম কৰি আছোঁ, কাপোৰখিনিতো ধোৱা হৈছে কিন্তু এতিয়া মোৰ ৰ'দত মেলিবলৈ যাবলৈ চিন্তা লাগিছে, যিটো ৰ'দ মাৰিছে ইমান যে গৰম পৰিছে এইকেইদিন। ধীৰে বোলে এতিয়া কফি অকণ খাব, যোৱাৰ আগতে যিমান গৰম হ'লেও চাহ কফি মেইন নহয় জানো, কফি বাৰু আছেনে নাই চাবহে লাগিব, মই খাই খাই শেষ কৰিলোঁ নেকি, অকণমান থাকিব লাগে, আছে অকণমান আছে, আমাৰ দুইটালৈকে হৈ যাব। এতিয়া আহকচোন কেনেদৰে কফি বনাওঁ চাওঁ আহক, মোৰ ষ্টাইলত, মই বহুত ভাল কফি বনাওঁ কিন্তু দেই, চালে লাভ হ'ব। এইটো কাপেদি মই দুকাপ কফিৰ জোখেৰে চচত বেলেগ এটা চচত বহাই দিছোঁ, এইখিনিতো বহুত গাখীৰ আছে ঘৰৰ কাৰণে হয়, মই কফিৰ কাৰণে এতিয়া বেলেগ এটা চচত দুকাপ গাখীৰ গেছটো চিমত দি থৈ দিছোঁ, এতিয়া মই কফিটো ৰেডি কৰি ল'ম। আঢ়ৈ চামুচমান কফি লৈ লৈছোঁ মই, এতিয়া ইয়াতে দিম মই চেনি, মই চেনিটো অলপ বেছি খাওঁ সেইকাৰণে বেছিকৈ দিম। মই ইয়াত তিনি চামুচ চাৰে তিনি চামুচ চেনি দিছোঁ, কমিলে পিছত আকৌ দি দিম, কফিটো এনেও মিঠা বেছি খাই ভাল লাগে। এতিয়া এইখিনিতে যে উতলাই ৰাখিছোঁ গাখীৰ এক চামুচ বা দুই চামুচ অলপ শ্লাইড এইটো ফেটিব পৰাকৈ এনেদৰে ইয়াত দি লৈ এইখিনি এনেদৰে এনেদৰে পেষ্ট কৰি থাকিব লাগিব প্ৰায় এক দুই মিনিট, মই এনেদৰে কৰোঁ চাওক। তিনি মিনিটমান কণ্টিনিউ এনেকৈ ফেটাৰ পাছত এইটো দেখিছেনে ধুনীয়া এটা কালাৰ হৈছে, এতিয়া এইখিনি এতিয়া কমাই যে থৈছিলোঁ গাখীৰখিনি ইয়াত মই এইখিনি দি দিম। কফিখিনি ইয়াত দি দিলোঁ, এতিয়া দেখিছে এইটো উতল আহিছে, এতিয়া মই এইটো নমাই দিম, মোৰ কফি ৰেডি হৈ গৈছে, হৈছে ন ৰেষ্টুৰেণ্টৰ নিচিনা দেখিবলৈ, অলপটো হৈছে, এনেদৰে আপোনালোকে বনাই চাব পাৰে, বহুত ভাল লাগে খাবলৈ। এয়া একাপ পতিদেৱৰ কাৰণে আৰু একাপ মোৰ কাৰণে, এতিয়া আমি খাম, পতিদেৱক দিওঁগৈ। কাপ লৈ আহি আছোঁ,
খাই সোয়া খাই কবা কেনেকুৱা হৈছে এনেটো খাই থাকে বাৰু আজি আপোনালোকক কব মোৰ হাতৰ কফি কেনেকুৱা হৈছে মই তো বনাই থাকে কফি আজি কামলে বেছি ভাল হৈছে খাব লাগিব থান ঘৰলে যাবলে উলালো বহুত গৰম কি উলাইছো আৰু কি উলাম ইয়া মিষ্টাৰ আৰু মিৰু ৰেডি হৈ গল এয়া মোৰ মিষ্টাৰ ডে চিনময় যদি কলিতা এয়া আমাৰ মিৰ খোৱা পা উঠিছে এয়া কেনেকৈ উলিয়াই লৈ লৈছোঁ কাপোৰটো তাতে পিন্ধাব লাগিব যি গৰম গতিকে আমি এতিয়া গৈ থাকোঁ চাই থাকক এয়া আমি আহি পালোহি নাম সামৰিছে আৰু আমি এনেও দেৰিকৈ আহিছোঁ অলপ গৰমটো বেছি এইটো আমাৰ বাৰ্থডে বয় এইটো গিফ্ট লোৱা লোৱা হেপি বাৰ্থডে এইটোকে দিছোঁ আৰু এইটো লোৱা এইটো লোৱা মাক দি দিয়াগৈ দেই এয়া মীৰক লৈ হাজবেণ্ডে সেৱা কৰিছে মই আহিয়ে কৰিলোঁ সেৱা আৰু এইফালে এইটো ঘৰত খোৱাৰ ব্যৱস্থা হৈ আছে এইটো ঘৰত খাই বৈ আহিলোঁ খাই বৈ আহি আমি পালোহি বহুত গৰম পৰিছে এতিয়া অলপ ৰেষ্ট কৰিম আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ পুনৰ লগ পাম অন্য এটা ভিডিঅ'লৈ সকলোৱে চাই থাকিব বাই বাই